ব্ৰহ্মপুত্ৰ নদীৰ পাৰৰ বালিচাপৰিত হোৱা এয়া গাজৰৰ খেতি। ইমান সুন্দৰকৈ গাজৰবোৰ হৈছে, ডাঙৰ ডাঙৰ গৰু গোবৰৰ সাৰেৰে কৰা। এয়া ইমান ডাঙৰ ডাঙৰ, ইমান স্বাস্থ্যৱান, খাবলৈ কি যে সোৱাদ। এয়া মটৰৰ খেতি হয়। আমাৰ অসমৰ ৰসাল সাৰুৱা মাটি শস্য এয়া। এয়া ৰঙালাওৰ বাগান হয় এখন। ইমান সুন্দৰকৈ লাওবোৰ লাগি আছে, কোনটো ল'ম কোনটো নল'ম এনেকুৱা, মানে মনটো ইমান ভাল লাগি যায়, কোনটো ছিঙিম বাৰু এনেকুৱা লাগি যায় মনটো দি। এয়া আমি বাগানৰ ভিতৰত সোমাই পাচলিবোৰ এফালৰ পৰা ছিঙিলোঁ খাবৰ কাৰণে, খাবৰ জোখা। আমি সপ্তাহটো জোৰাকৈ ছিঙি আনিলোঁ। সেয়া জাতিলাও হয়। জাতিলাও নিনি আজি চিঙা নাই যে, চিঙিব। এয়া দেখিলেনে বাৰু, আৰু তলতে এয়া বান্ধাকবিৰ খেতি আছিলে। অলপ পাতবোৰ অলপ অলপ বান্ধ খাইছে মাত্ৰ। চাঙৰ তলত হোৱাৰ বাবে পাতবোৰ মানে বান্ধ খাওঁতে অকণমান সময় লাগিছে। এয়া বেঙেনাৰ খেতি হয়। বেঙেনা মোৰ যে ইমান সোৱাদ, ইমান ধুনীয়া কোমল। এয়া আমি গোটেই সপ্তাহটো জোৰাকৈ পাচলি